এয়া আমাৰ নাতি ল'ৰা মানে ই কৈ আছে আজি এই দুদিনমানৰ পৰা মাকৰ কটা হৈ আছে খৰি আৰু চছমা লাগে শুনিছে গতিকে মই তাত কৰোঁ কি মানে খৰি আৰু চছমা মই বনাই দিম গতিকে সি মানে সন্তুষ্ট হ'ল বনাই দিম বুলি কোৱাত এতিয়া মই মানে আজি দিগদাৰ কৰি আছে মানে বনাই দিবই লাগে গতিকে মই এতিয়া নাৰিকলৰ পাত আনিছোঁ এয়া আমাৰ হৈছে ইয়াতে নাৰিকল গছ নাই বান্দৰৰ কাৰণে মানে নাৰিকল নাথাকে ভাঙি চিঙি কিবা কৰে তথাপি মানে তাক শান্তনা দিয়াৰ কাৰণে মই এঘৰৰ পৰা নাৰিকলৰ পাত আনিলোঁ আনি এয়া মই তাক ঘড়ী আৰু চচমা বনাই দিবলৈ ওলাইছোঁ নাৰিকলৰ পাতেৰে কেনেকৈ ঘড়ী বনাই সেইটো মই দেখুৱাই দিম তাৰমানে কি ভাল লাগিব হা তোমাৰ হ'বনে এনেকৈ দিলে হ'ব হ'ব মানে সি য'তেই নহওক সন্তুষ্ট আৰু মুঠতে ঘড়ী আৰু চচমা লাগিবই সি সন্তুষ্ট হ'ব ইয়াতে মই তাক এতিয়া ঘড়ী আৰু চছমা বনাই দিম এয়া এনেকৈ কাটি গ'লোঁ মই অকণমান ডাঙৰ হ'ল বাৰু এয়া নাৰিকলৰ পাতৰ ঘড়ী মানে এনেকৈ মই বনাই দিলোঁ তাক এয়া মই এনেকৈ দি দিলোঁ এইটো কাঠি হৈ গ'ল এতিয়া মই খৰি বনাই দিলোঁ চাওঁ হাতখন দিয়া এইখন অ ঠিক আছে বাৰু সেইখন হাতত হা এইখন এইখন হাতত মানে এতিয়া তাক ঘড়ীটো বনাই দিলোঁ মই মানে এটা ঘড়ী বনাই দিলো নাৰিকলৰ কটৰ ঘড়ী বা বঢ়িয়া কেনে কেনে লাগিছে কি সুন্দৰ ঘড়ী হয়নে ৰ'বা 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 অ বাছ বঢ়িয়া দেখুৱাই দিয়া দেখুৱাই দিয়া মাক দেখুৱাই দিয়া চোৱা কি ধুনীয়া হৈছে ৰাইজক দেখুৱাই দিয়া চোৱা ঘড়ী ধুনীয়া হৈ গল ন ঘড়ী এতিয়া কি লাগিব চচমা লাগিব ঠিক আছে বাৰু মই চচমা বনাই দিম তোমাক এয়া মই এতিয়া চচমা বনাই দিম হা নাৰিকলৰ পাতে চাকি সহজ উপায়েৰে মানে এইবিলাক বনাব পাৰি হয়নে ইমান সহজ বনাবলৈ এয়া মই পাট এটি ল'লোঁ আৰু এয়া ঠাৰি পাটৰ ঠাৰিডাল লাগিব দেই এয়া পাটৰ ঠাৰি দুডাল লাগিব যিহেতু এযোৰ চছমা গতিকে এয়া মই দুডাল ঠাৰি বনাই ল'লোঁ মা ভৰীয়া ন শুনক এতিয়া কি চচমা বনাই দিব লাগিব হা ঠিক আছে বাৰু চচমা বনাই দিম আজি এয়া দেখিছা এইটো বনালে এনেকৈ দিবা তুমিও বনাব পাৰিব ডাঙৰ হ'লে হয়নে নহয় এনেকৈ ল'বা তাৰপিছত এনেকৈ দিবা এনেকৈ দি এনেকৈ দিলা হয়নে নহয় দি এনেকৈ দি দিলা এইটো ঘৰে নিচিনাকৈ কৰি ল'লা এইটো ঘৰে নিচিনা হ'ল হয়নে এইটো ঘড়ীৰ নিচিনা হৈ গ'ল এতিয়া কি হ'ব এইটো আকৌ এবাৰ এনেকৈ দি দিলা হা এইটো কি হ'ল চচমাৰ নিচিনা হৈ গ'ল হৈ গ'লনে ঠিক আছে এতিয়া এনেকৈয়ে দিলোঁ ৰ'বাচোন অকণমান দীঘল হ'ল কাটি দিব লাগিব এয়া হৈ গ'ল ন এতিয়া কি কৰিব লাগিব জানা এতিয়া এনেকৈ দিবা এইটো ঠাৰি বনাই ল'ব লাগিব হা চচমা তোমাৰ কাণত ল'ব লাগিব ন চচমাযোৰ অঁ বেছ এনেকৈ দি দিলা তাৰপিছত তুমি কি কৰিবা এয়া আকৌ এনেকৈ দি দিলা কাণ এপাত বাছ এনেকৈ দি দিলা হেনে এতিয়া কি হ'ল চচমা হৈ গ'লনে চা চাওঁ পিন্ধাই দিওঁ বা বঢ়িয়া চা দেখুৱাই দিয়া বা বা বঢ়িয়া বঢ়িয়া হৈ গ'ল কেনে লাগিল ধুনীয়া লাগিছে বঢ়িয়া চছমা চোৱা ইমান সহজতে চছমা আৰু খৰি বনাই দিব পাৰি ন চা খৰিটো দেখুৱাই দিয়া খৰিটো দেখুৱাই দিয়া বা বঢ়িয়া চাওক এতিয়া সন্তুষ্ট ভাল লাগিল হা এতিয়া তুমি বনাব পাৰিবনে নাই এনেকৈ বনাব দিবা এই পাতেৰে বনাব পাৰিবা পিন্ধি লোৱা পিন্ধি লোৱা চচমচো পিন্ধি লোৱা দেখুৱাই দিয়া বাৰ বঢ়িয়া লাগিছে কোৱা আমাৰ আইতাই ধুনীয়াকৈ বনাই দিলে কোৱা বাঢ়ি থেংক ইউ দিয়া আইতা থেংক ইউ দিয়া বা বঢ়িয়া দিয়া ঠিক আছে হৈ গৈছে